জনপ্রিয় অভিনেত্রী তথা মডেল পুনম পান্ডের মৃত্যু। মাত্র 32 বছর বয়সত মৃত্যু হয় মডেলগৰাকীৰ। দীর্ঘদিনৰ পৰা সার্ভাইকেল ক্যান্সারত আক্রান্ত হৈ আছিল পুনম। চিকিৎসা চলি আছিল যদিও দুরারোগ্য ক্যান্সারক হরুয়াব নোৱাৰিলে পুনম পান্ডে। 11 মার্চ 1991 চনত জন্ম লাভ করা পুনমৰ আছিল মডেলিঙৰ জগতত বিশেষ দখল। 2011 চনত কিংফিশার ক্যালেন্ডাৰ গার্ল খিতাপ অর্জন কৰিবলৈ সক্ষম হৈছিল পুনমে। 2013 চনত বলিউডত খোজ দিছিল নশা নামৰ এখন ছবিৰ জৰিয়তে। তাৰ পাছত 3খনকৈ হিন্দী ছবি আৰু তেলেগু কানাড়া ভাষাৰ 2খন ছবিতো অভিনয় কৰিছিল পুনমে। পৰৱৰ্তী সময়ত বলিউডত খোপনি পুতিব নোৱাৰিলে অভিনেত্ৰীগৰাকীয়ে, কিন্তু বাৰে বাৰে বিতৰ্কিত মন্তব্য কৰি চৰ্চাত থাকিবলৈ সক্ষম হৈছিল পুনম। ছ'চিয়েল মিডিয়াত যথেষ্ট জনপ্ৰিয় আছিল পুনম। ভাৰতীয় ক্ৰিকেট টীম বিশ্বকাপত জয়ী হলে নিবস্ত্ৰ হ'ম বুলি কৈ চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল পুনম। শুকুৰবাৰে পুৱা পুনমৰ ইনষ্টাগ্ৰাম একাউণ্টত পুনমৰ মেনেজাৰে জনালে মৃত্যুৰ খবৰ। মৃত্যুৰ খবৰ বিয়পি পৰাৰ লগে লগে শোকাকুল পৰিৱেশ বলিউড জগতত। নিউজ ডেস্ক, এনকে টিভি প্লাছ।